মানু ঢুকালে মৃতদেহ লৈ সোয়া এইটোৱে ৰাস্তা আছিল আমাৰ কৰপৰা এবৰ মানুহ খাকিলে আমি না জানো পুনৰ বিতৰ্কত ৰানী পাতখালতিয়া পনাঞ্চল আবন্তিত দুই বিঘা ভূমিৰ নামত 52 বিঘা চৰকাৰী ভূমিত বেদখল হয় আপুনি ঠিকেই শুনিছে ৰাজ্যজুৰি অমৃত বৃক্ষৰোপণ অভিযান চলি থকাৰ সময়তো একাংশ বনৰজ্যৰ মধ্যভোগী দালালৰ কুপদৃষ্টিৰ পৰা সাৰি নগল সেউজ নগৰীৰ ৰাণীৰ পাতখালতিয়া পনাঞ্চল এইটো হল আমাৰ পুৰণি ৰাস্তা আগত আমাৰ এইটো ৰাস্তা দিয়া অহা যোৱা মানুহ মৰিলে আমি এখন দিয়া অহা যোৱা কৰিছিলোঁ এইটো আছিলে আগতে নদী এই নদীটো আমি এতিয়া বৰ্তমান বনাই ল'লোঁ আৰু এইফালে আমি গুৰুচাৰা সেই জংঘলত গৰু নিয়া মানুহ মৰিলে মানুহ নিয়া এইখিনি এইটোৱে ৰাস্তা আছিল আমাৰ এইটো ৰাস্তা হোৱাৰ পেৰে এইটো ৰাস্তা অলপমান জংঘল হ'ল জংঘল হ'লে আমি অলপমান দুই দুমান ভাল কৰা নাছিলোঁ বৰ্তমান আছে এতিয়া ইয়াত নতুনকৈ আৰু মানুহ আহি ক'ৰ ৰাণীৰ মানুহ ক'ৰ মানুহ আহি পেলাই তাই মাটিগিলা কাটিব লাগছে মাটিগিলা কাটি কাটি আমাৰ ৰাস্তাটো বন্ধ কৰি দিছে চৰকাৰী মাটি এইগিলাখান ফৰেষ্টৰ মানে এইটো কোনোবা বোলে মিৰ্জা সন্তলা মানুহৰ মাটি আছিলে তাৰ দুই বিঘা বোলে বিক্ৰী কৰিছে কোনোবা এতিয়া ৰাণীৰ মানুহ আৰু সেই দুই বিঘা মাটি কাটি পেলাই নামটো কৈ দুনিয়াৰ এই কমেও 15-16 বিঘা 20 বিঘাৰ মাটি সিহঁতে গোটেই ৰাউণ্ডটো কাটি আছে ইমান বাম্পাৰ আহে আমি তাৰমানে চাই দিব নোৱাৰোঁ সেনেকৈ সেনেকুৱা হৈ আছে গতিকে আমাৰ ধৰ বিৰাট অসুবিধা তাৰমানে বাম্পাৰবিলাক ধৰি আমি তাৰমানে যাব নোৱাৰোঁ আমি চাইকেল এনেই ৰখাই দিব লগা হৈ যায় হা ধুনীয়া 100 গাড়ী 150 গাড়ী চলিলে গোটেই কিমান আমি মানুহখিনি অসুবিধা হয় আৰু মাটি কাটি আছে ৰাইজে আমি প্ৰতিবাদ কৰিছিলোঁ আমাৰ ৰাস্তাটো লাগে আমি গৈছিলোঁ ৰাস্তা ওলোৱাৰ কাৰণে তাৰপিছত পুলিচ মাতি সিহঁতে ৰাস্তা বন্ধ কৰি দিছে আমাৰ দুইজন আমাৰ ৰাইজৰ মানুহ পুলিচ থানাটো লৈ গৈছিল অভিযোগৰ আঙুলিৰ অসীম ৰাভা আৰু সুভাষ দাসৰ বিৰুদ্ধে চৰকাৰীভাৱে আবণ্টিত 648 নং দাগৰ 2 বিঘা ভূমিৰ মালিক হ'ল অসীম ৰাভা কিন্তু ইয়াৰে সংলগ্ন 250 নং দাগৰ 52 বিঘা বনাঞ্চলৰ ধ্বংসযজ্ঞৰ আঁৰত কোন অভিযোগ অনুসৰি বৃহত্তৰ ৰাণী বনাঞ্চলৰ ধ্বংসযজ্ঞৰ আঁৰত থকা মূল কাণ্ডাৰীগৰাকীয়ে হ'ল মহা দালাল সুভাষ দাস আৰু এইগৰাকী সুভাষ দাসৰ প্ৰকাততে ৰাণী বনাঞ্চলিক বিষয়া ৰেঞ্জাৰ জয়ন্ত গোস্বামী ৰাণী বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ৰ পৰা মাথো কিছু নিলগতে অৱস্থিত বৃহত্তৰ পাতখালতীয়া বনাঞ্চলৰ এই ধ্বংসযজ্ঞই এতিয়া বাৰুকৈ বিতুষ্ট কৰি তুলিছে সচেতন মহলক এন বি নিউজৰ ধাৰাবাহিক গ্ৰাউণ্ড জিৰ' প্ৰতিবেদনৰ পাছতে এতিয়া হঠাৎ পলাই পত্ৰম দিছে অসীম সুভাষে কাটিছে কোনে কাটিছে কি কি নামে মালিক সুভাষ মালিক আৰু আৰু দামপাৰৰ অবৈধ দৌৰাত্মত এতিয়া অতি ৰহস্যজনকভাৱে মৌন পৰিবহণ বিভাগ Dfo-Dtoৰ যুগলবন্দীত এতিয়া ত্ৰাসী মধুসূদন বৃহত্তৰ আচাৰাবাসীৰ নিমাত নিৰ্বিকাৰ আৰু চূড়ান্তভাৱে বিফল ৰাজ্যৰ এই দুয়োটা বিভাগলৈ এন বি নিউজৰ মাত্ৰ 3টা পোনপটীয়া প্ৰশ্ন Dfo ডাঙৰীয়া সাহস আছে যদি তদন্তৰ প্ৰতিবেদন ৰাজহুৱা কৰক সংবাদ মাধ্যমৰ আগত প্ৰতিক্ৰিয়া ব্যক্ত কৰা এইসকল ভুক্তভোগীক আৰক্ষীৰ দ্বাৰা ভয় ভাবুকি পৰণৰ আঁৰত কোন সুভাষ অসীমক কিয় ৰঙা দলিচা খুদ Dfo-Dtoৰ বন ধ্বংসযজ্ঞৰ প্ৰতিটো অকথিত কাহিনীৰ প্ৰকৃত ৰহস্য উদঙাই দেখুৱাম আমি সুভাষ অসীম আৰু চৰকাৰী শীৰ্ষ বিষয়াৰ হলিকলিৰ প্ৰতিটো গোপন তথ্য ফাদিল হ'ব বেকগ্ৰাউণ্ডৰ পৰৱৰ্তী ৰিপৰ্টত ধৃতিৰাজ কলিতাৰ ৰিপৰ্ট এন বি নিউজ
এন বি নিউজ সহজ সরল ভাষাত নবভারতর কথা।